वेलकम टू माय यूट्यूब चेनेल इट्स एन एजुकेशनल हब मनोमर छात्र छात्री हकल आज तुम लोग आलोचना करम आजमल सुपर फोर्टी जी एंट्रेंस एग्जाम आसे आजमल सुपर फोर्टी एंट्रेंस एग्जाम काम यू तुम कि स्कॉलरशिप टेस्ट है तार माने तुम जो परीक्षा तुम जो भलिदे पास करा तुम एडमिशन फ्री हम केवल तुम जी हॉस्टल एकोमोडेशन फीस आसे केवल तुम सीखे पे कर लगे बाकी गोटेखे तुम फ्रीते हो जाए तुम्हार एक वन इयर मानने मोटामोटी वन लाख प्लस फीस लगे तो तुम दूटा बस तुम जो हायर सेकेंडरी जो ला इलेवेन जो एडमिशन ला क्लास एटर तुम जिम्मेदार पढ़ा तुम जो एग्जाम पास करा तुम हंड्रेड पार्सेंट कि फ्री हो जा तुम फ्रीलि पढ़ पारा गति के आजमल सुपर फोर्टी के प्लेटफर्म तुम लोग जाना बहुते भल प्लेटफर्म है आमार अखमर तो इते चुआ आज मैं आलोचना करम तुम क्लास सिक्सर पर एक बारे इलेवेन जिकेटा ये आसेबास आसे गोटेखे सिलेबास डिटेल सिलेबास जी आज सभी आलोचना करम यू सिलेबास तुम लोग पी डी एफ फाइल लगे पी डी एफ फाइल पा जा मैं पार्सनल ह्वाट्सएप नम्बर दी दीम तुम लोग तार लबा मन मोर छात्र छात्री ये चुआ कौन सब्जेक्ट किमान मार्क्स आते चुआ तुम मेडिकल कोर्सर कारण तुम पढ़ा फिजिक्सर कारण फोर्टी क्वेश्चन केमिस्ट्री कारण फोर्टी क्वेश्चन बोटानी कारण थार्टी फाइव और जियोलजी कारण थार्टी फाइव टोटल वन फिफ्टी मार्क्स क्वेश्चन और तुम टोटल क्वेश्चन थको वन फिफ्टी ये वन फिफ्टी टोटल क्वेश्चन थको और जो तुम इंजीनियरिंग कोर्स करा तो केवल तुम टुवेल्वर कारण है सो फिजिक्स फोर्टी थको केमेस्ट्रीत फोर्टी मैथमेटिक्स फिफ्टी तो टोटल वन थार्टी थको और टोटल क्वेश्चन वन थार्टी थको मानने वन क्वेश्चन तुम वन मार्क्स केरी कर बुझी पासाना इतने चाँ आम क्लास इलेवेनर कारण और इलेवेनर जी तुम एंट्रेंस एग्जाम है सीटर गोटेखे क्वेश्चन तुम क्लास टेनर जी चेप्टार आसेजेक्ट आसेटर ऊपर बेस कर क्वेश्चनबूर आए तो तुम लोग कौनबूर कता पढ़ा मैं बुकर रेफारेस दीम और केनेक प्रिपेरेशन करा विषय कम तुम लोग भिडिओ शेष लगे चाहिए ये चुना मेथमेटिक्स तुम फोर्टी मार्क्स थकते फोर्टी क्वेश्चन थको ये चुना कि लगे तुम नम्बर सिस्टेम लगे मानने तुम संख्या पद्धति तार पास पॉलिनोमियल्स माने बहुपद पेयर ऑफ लिनियर इक्वेशन इन टू वेरिएबल लगे माने दुटा चलक रैखिक समीकरण जोर क्वाड्रेटिक इक्वेशन द्विघात समीकरण ए पी लगे माने एरिथमेटिक प्रोग्रेशन माने तुम्हार जी समान्तर प्रगति आसेटर पर क्वेश्चन कोऑर्डिनेट जियोमेट्री ट्राइगोनोमेट्री एप्लीकेशन मैं ट्राइगोनोमेट्री लगे तर एप्लीकेशन लगे मानने तर व्यवहार लगे प्रोबेबिलिटी सम्भाव्यता लगे ट्राइंगल त्रिभुज लगे क्वाड्रिलेटरल्स मैं चतुर्भुज सार्कल लगे मेन्सुरेशन और स्टेटिस्टिक्स एक कटा मरम छात्र छात्री ये तुम लोग क्लास टेन जब चैप्टार आसे गोटेक चैप्टार कि इतना इनक्लूडेड होती है तुम लोग क्लास टेनर जब चैप्टार आसे गोटेक इंटर इसे मैं क्लास टेनर पर गोटेक चैप्टार दी से कि तुम लोग काम लगे जो तुम लोग केवल बुकरबूर चाले नब अलग हायर अर्डार थिंकिंग तुम लोग लगे कारण मैं तक तुम तीन बार गई तेजे मैं ये प्रेक्टिश कर माने ताते ट्रेनिंग करी तो मैं गम पाओ जो केनेकुआ क्वेश्चन पेपर तार सेट है तो तुम लोग हायर अर्डर थिंकिंग लगे नॉर्मल जब एप्लीकेशन्स आसेको अलग माने बेलेग धरण अलग प्रैक्टिस लगे तुम आराम से तुम ये पार जाबा और तुम बहुत स्पीड हम लगे कारण ये कैलकुलेशन लगे यार पास चुना साइंस सिक्सटी मार्कर एट इलेवेन कारण तो साइंस तुम तीन भाग आस फिजिक्स केमिस्ट्री और तुम आस बायोलॉजी तो इते फिजिक्स कि लगे चुना लाइट रिफ्लेक्शन एंड रिफ्लेक्शन मैं पोहर प्रतिफलन प्रतिहरण इलेक्ट्रिसिटी विद्युत लगे मैग्नेटिक इफेक्ट्स ऑफ इलेक्ट्रिक करंट विद्युत प्रवाह चुंबकीय क्रिया यू लगे ह्यूमन आई एंड कलरफुल वर्ल्ड
মানুহৰ চকু আৰু বাৰে বৰণে পৃথিৱী আৰু চ'ৰ্চ অফ এনাৰ্জি শক্তিৰ উৎস। তো ফিজিক্সত এইকেইটা লাগিব। তাৰপিছত কেমেষ্ট্ৰিত কি লাগিব ছাৰ? কেমেষ্ট্ৰিত 20 মাৰ্কছ আছে। এইটো এটমছ এণ্ড মলিকিউলছ, অণু আৰু পৰমাণু, ষ্ট্ৰাকচাৰ অফ দ্য এটম মানে পৰমাণুৰ গঠন, ৰিয়েকশ্যনছ এণ্ড ইকুৱেশ্যনছ বিক্ৰী আৰু সমীকৰণ লাগিব, এচিড বেছ এণ্ড ছল্টছ এইটো তোমালোকৰ আছে বুকত গোটেইকেইটা, মেটেলছ এণ্ড নন মেটেলছ ধাতু আৰু অধাতু লাগিব, কাৰ্বন এণ্ড ইটছ কম্পাউণ্ড, পেৰিয়ডিক ক্লাছিফিকেশ্যন অফ এলিমেণ্টছ এইটো মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজন যিটো চেপ্টাৰ আছে সেইটো লাগিব। তোমালোকেও ছায়েন্সৰ কাৰণে হায়াৰ অৰ্ডাৰ থিংকিং যিবোৰ কুৱেশ্যন আছে সেই কুৱেশ্যনবোৰ তোমালোকে চাব লাগিব। আৰু এইটো চোৱাৰ কাৰণে তোমালোকে কি বুক ফ'ল' কৰিবা মই তোমালোকক কৈ আছোঁ ভিডিঅ'টো, সেইবালৈকে চাই থাকা। ইয়াৰ পিছত চ বায়'লজি, বায়'লজিত 20 মাৰ্কছ আছে, ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন প্লেণ্টছ এণ্ড হিউমেন সেইটো লাগিব। তাৰপিছত তাৰমানে এইটো তোমাৰ আমাৰ বুকত যিটো চেপ্টাৰ আছে যে প্ৰাণীসমূহে কেনেকৈ বংশ বিস্তাৰ কৰে সেই চেপ্টাৰটো লাগিব। এইটো যৌন প্ৰজনন লাগিব, যৌন প্ৰজনন তোমাৰ উদ্ভিদৰ ক্ষেত্ৰত কেনেকৈ হয় আৰু মানুহৰ ক্ষেত্ৰত কেনেকৈ হয় এইটো লাগিব। তাৰপিছত লাগিব কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন, নিয়ন্ত্ৰণ আৰু সমন্বয় চেপ্টাৰ, লাইফ প্ৰচেছ জীৱন প্ৰক্ৰিয়া, হেড এক এণ্ড ইভলিউশ্যন বংশগতি আৰু ক্ৰমবিকাশ লাগিব, আমাৰ এনভাইৰনমেণ্ট আমাৰ পৰিৱেশ সেইকেইটা লাগিব। ইয়াৰ পিছত চোৱা ইংলিছৰ যিকেইটা দিছে এইকেইটা ইজি দিছে, ইংলিছত 20 মাৰ্কছ আছে। ইংলিছৰ কি কি লাগিব চোৱা? টেন্স লাগিব, ভইচ চেন্স লাগিব, ভোকেবুলাৰি, এৰৰ কানেকশ্যন, প্ৰিপজিশ্যন লাগিব, টেক কুৱেশ্যন, আৰ্টিকলছ, ডিটাৰমিনাৰ্ছ এণ্ড পাৰ্টচ অফ স্পীচ সেইকেইটা লাগিব। আৰু তোমাৰ মেণ্টেল এবিলিটি টেষ্ট এণ্ড ৰিজনিং। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইটো ছাৰ 30 মাৰ্কছ আছে। তোমালোকৰ এই যিটো মেণ্টেল এবিলিটি যিটো টেষ্ট আছে এই টেষ্টটো মানে এক কথাত ক'বলৈ গ'লে হাৰ্ড হয়, এইটো ইমান ইজি নহয় এইখিনি তুমি এটেম্প্ট কৰাটো, গতিকে তোমাৰ বহুত প্ৰেক্টিচ লাগিব। ইমানো টান নহয় যে বহুত ইজি, ইয়াতে চোৱা ক্ৰিটিকেল থিংকিং দিয়েই আছে, তো তোমাৰ হাই অৰ্ডাৰ থিংকিং তোমাৰ লাগিব। তো ইয়াতে কি কি লাগিব চোৱা? মেণ্টেল এবিলিটিত লাগিব তোমাৰ এইটো লজিকেল এণ্ড ৰিজনিং, ষ্টেটমেণ্ট এণ্ড কনক্লুজন, আৰ্গুমেণ্টছ, এজাম্পশ্যনছ, তাৰপিছত আছে এইটো চিলেগিজমছ, নাম্বাৰ ছিৰিজ, পেটাৰ্নছ, মেথামেটিকেল ৰিজনিঙত কি কি লাগিব চোৱা? নাম্বাৰ এণ্ড অপাৰেশ্যনছ, এলজেব্ৰিক এক্সপ্ৰেশ্যনছ এণ্ড ইকুৱেশ্যনছ, জিঅ'মেট্ৰি এণ্ড মেনচুৰেশ্যন লাগিব, ডাটা এনালাইচিছ লাগিব, ইণ্টাৰপ্ৰিটেশ্যন লাগিব, নন ভাৰ্বেল ৰিজনিং লাগিব, ভিজুৱেল পাজলছ লাগিব আৰু পেটাৰ্নছ। এইটো ভিজুৱেল পাজলছ মানে কি? তোমাৰ ছবি দিয়া থাকিব, সেই ছবি মতে তাৰ পিছৰ ছবিটো কি আহিব তেনেকুৱা ধৰণৰ যিবোৰ কুৱেশ্যন আছে সেই কুৱেশ্যন লাগিব। তাৰপিছত তোমাৰ মিৰৰ ইমেজ এণ্ড ৰিফ্লেকশ্যনছ, তোমাৰ আইনাত কোনো এটা ছবি কোনফালে উঠিলে কোনফালে দেখা যাব কেনেকুৱা হ'ব সেইটো লাগিব। কিউ এণ্ড ডাইছ লাগিব, পেপাৰ ফল্ডিং মানে পেপাৰ এটা ভাঁজ কৰিলে কেনেকুৱা ধৰণৰ শ্বেপ হ'ব বা কি হ'ব সেইবোৰ লাগিব। আৰু ভাৰ্বেল ৰিজনিং কি কি লাগিব চোৱা? এনালগিছ এণ্ড ৰিলেশ্যনশ্বিপ, এইটো চোৱা ৰিলেশ্যনশ্বিপ আৰু এনালগিৰ কুৱেশ্যনবোৰতো এনেই মানে অলপমান পাজলিং হয়। ৱৰ্ড ফৰ্মেশ্যন এণ্ড পেটাৰ্নছ লাগিব, কোডিং এণ্ড ডিকোডিং, কোডিং আৰু ডিকোডিংটো জানাই তোমাৰ এটা যেনেকুৱা ধৰা এইটো আৰ্মি, আৰ্মিটো যদি তোমাৰ 32 লিখে তেতিয়াহ'লে তোমাৰ এ আৰ এম কি লিখিব? তো এনেকুৱা ধৰণৰ যিবোৰ কুৱেশ্যন আছে সেইবোৰক কোডিং আৰু ডিকোডিং বুলি কয়। তাৰপিছত তোমাৰ আছে ক্লাছিফিকেশ্যন এণ্ড কেটেগৰাইজেশ্যন, মানে তুমি এটা বস্তু দিয়া থাকিব সেইটোৰ ক্লাছিফিকেশ্যন কৰিব লাগিব আৰু সেই বস্তুটো কোনটো কেটেগৰিত যাব সেইটো লাগিব। আৰু ক্ৰিটিকেল থিংকিঙত কি লাগিব চোৱা? আইডেণ্টিফাইং বায়াছ এণ্ড এজাম্পশ্যনছ, বায়াছ মানে কি? তোমাৰ ধৰা দুটা ষ্টেটমেণ্ট দিয়া থাকিব, সেই ষ্টেটমেণ্টটো কাৰ পক্ষে যাব বা কিয় গ'ল তুমি সেইটো এজাম্পশ্যন কৰিব লাগিব। ইভালুৱেটিং আৰ্গুমেণ্টছ লাগিব, এভিডেন্স লাগিব, মেকিং ইনফাৰেন্স এণ্ড ড্ৰয়িং কনক্লুজন, ৰিজলভিং মৰেল অৰ এথিকেল ডাইলেমাছ, সেইটো তোমাৰ মৰেল আৰু যিটো তোমাৰ এথিকেল আছে সেইটো মানে তোমাৰ ব্যৱহাৰিক জীৱনৰ লগত জড়িত হয় এই বস্তুবোৰ তুমি মৰেল ছায়েন্সৰ কিতাপবোৰ পঢ়িলেহে পাবা। এইটো গ'ল। এতিয়া চোৱা নাইনৰ কাৰণে কি কি লাগিব? ক্লাছ নাইনৰ যিটো কুৱেশ্যন পেটাৰ্ণ আহিব বা যিবোৰ কুৱেশ্যন আহিব গোটেইকেইটা কুৱেশ্যন তোমাৰ ক্লাছ এইটৰ কিতাপৰ পৰা কুৱেশ্যন আহিব। তো তোমাৰ
क्लास एटर बुकबूर तुम 100% फलो कर लगे नम्बर मेथमेटिक्स 40 marks आसे कि लगे सर लिनियर इक्वेशन इन वन भेरिएबल लगे এটা চলকত রৈখিক সমীকরণ নাম্বার সিস্টেম এই তোমার এই 10-11 যে লাগে সেই নাম্বার সিস্টেমটা লাগিব কোয়াড্রিলেটারেলস মানে চতুর্ভুজ তোমালোকর বুকত যান আছে গোটেকটা লাগিব এতে সব অল টাইপ বলে কৈছে গোটেকটা লাগিব আর সিহতর ধর্মবল লাগিব ডাটা হ্যান্ডলিং লাগিব কম্পিয়ারিং কোয়ান্টিটিস মানে পদার্থর পরিমাপর তুলনা যেটা আছে সেই লাগিব তার পিছত তোমার লাগিব এলজেব্রিক এক্সপ্রেশন মানে বীজগণিতীয় রাশি যে আছে সেইবোৰ লাগিব আইডেন্টিটিস মানে যে ফর্মুলা আছে সেইবোৰ লাগিব মেনসুরেশনৰ লাগিব ফ্যাক্টরাইজেশন লাগিব মেনসুরেশন মানে পরিমিতি পরিসীমা বা তোমার আয়তন কেনেকে ওলায় সেইবোৰ লাগিব আর তোমার একটু গ্রাফৰ বিষয়ে নলেজ লাগিব আর তোমার সায়েন্সত 60 marks আছে বেসিক্যালি সিহঁতর মেইন ফোকাসটো তোমাৰ সায়েন্সৰ ওপৰতে থাকে সেইকাৰণে সায়েন্সৰ মাৰ্কছ ইমান বেছি দিয়া আছে ফাৰ্ষ্ট ফিজিক্সত চোৱা কি কি লাগিব কাইনেমেটিক্স মানে তোমাৰ এইটো গতি শক্তি বা তোমাৰ এই গতিবিজ্ঞান যিটো আছে সেইটোৰ ওপৰত কুৱেশ্যন আহিব তাতে কি কি লাগিব চোৱা এইটো স্কেলাৰ আৰু ভেক্টৰ কোৱান্টিটি লাগিব স্কেলাৰ কোৱান্টিটি কাক কয় আৰু ভেক্টৰ কোৱান্টিটি কাক কয় এইবোৰ তোমালোকে পঢ়িছা কিন্তু কিতাপত এইটো ডিষ্টেন্স এণ্ড ডিছপ্লেচমেণ্ট লাগিব স্পীড ভেলচিটি এছিলেশ্যন ইকুয়েশন অফ মোশন নিউটনস ল অফ মোশন কনসেপ্ট অফ ফোর্স নিউটন ফার্স্ট সেকেন্ড এন্ড থার্ড ল এতে চা এই ক্লাস এইটর হয় এই ক্লাস এইটর হয় কিন্তু ক্লাস টেনের বস্তুবর দিছে তার মানে তুমি এরপর এইটা তুমি বুঝব লাগবে যে তোমার যে কুয়েশন আহিব সেই কুয়েশনবর হায়ার অর্ডার থিঙ্কিং আহিব ইজি তো মুঠেই নহয় যেহেতু তোমার 100% কোর্স ফিজ তোমাকে ফ্রি করে দিব এনে তো নিদে না তোমার কেপেবিলিটি থাকিব লাগিব তোমার এবিলিটি থাকিব লাগিব তেতিয়াহে তুমি এইটো মানে ই করিব পারিবা ইকুয়ার করিব পারিবা আর তোমার ফ্রিকশন চ্যাপ্টার যেটা আছে সেটা আমার যেটা এনসিইআরটি বুক আছে সেটো লাগিব আর সাউন্ড চ্যাপ্টারটো আমার এনসিইআরটি বুকরখন লাগিব লাইট রিফ্লেকশন অফ লাইট সেটো তোমার এনসিইআরটি বুক যেটা আছে আমার মানে তোমালোকৰ স্কুলত যিখন বুক পড়ায় সেই বুকখন পড়লে হয়ে যাব কেমেস্ট্রি 20 marks আছে ইয়াতে তুমি কি কি চাব লাগিব এইটো মেটেলছ এণ্ড নন মেটেলছ মানে ধাতু আৰু অধাতু কম্বাশন এণ্ড ফ্লেমছ দহন আৰু শিখা যিটো চেপ্টাৰ আছে সেইটো লাগিব কোল এণ্ড পেট্ৰলিয়াম লাগিব কয়লা আৰু পেট্ৰলিয়াম চিন্থেটিক ফাইবাৰ এণ্ড প্লাষ্টিক সেইটো লাগিব সাংশ্লেষিক আৰু প্লাষ্টিক যিটো চেপ্টাৰ আছে সেই চেপ্টাৰটো লাগিব আৰু তোমাৰ বায়'লজি ইয়াতে তোমার বায়োলজি 20 marks আহিব কিন্তু তোমার ইয়ারে যিকেইটা টপিক আছে টপিক বহুত বেশি হয় 20 marks তুলনাত টপিকটো বহুত বেশি দিছে ইয়াতে যেহেতু ক্লাস এইটর হয় ইমান দিব নালাগিছিল মোৰ মতে বায়োলজির কি কি লাগিব সব ক্রপ প্রোডাকশন লাগিব মানে শস্যর উৎপাদন যেটো চ্যাপ্টার আছে সেই চ্যাপ্টারটো লাগিব তারপর তোমার যিকেইটা ডিফারেন্ট টাইপ অফ ফার্টিলাইজার্স আছে যে মানে রাসায়নিক সার আছে বা জৈবিক সার আছে সেইবোৰৰ নলেজ তোমার প্রপার লাগিব ক্রপিং প্রসেস লাগিব মানে কেনেকে শস্যবোৰ চপোৱা হয় সেইবোৰৰ পদ্ধতিবোৰ তুমি জানিব লাগিব তাৰপিছত তোমার মাইক্রো অর্গানিজমসর বিষয়ে লাগিব অনুজীব অনুজীবৰ বিষয়ে কি কি লাগিব অনুজীবৰ প্রকার লাগিব অনুজীবৰ ব্যবহার লাগিব অনুজীবৰ অপকার লাগিব মানে কেনেকৈ ধরনের মানুহৰ অপকার কৰিব পাৰে তারপর ফার্মেন্টেশন লাগিব ফার্মেন্টেশন মানে কিনবন প্রক্রিয়া যেটা আছে সেইটো লাগিব পেস্টুরাইজেশন মানে পাস্তুরীকরণ যেটা আছে সেইটো লাগিব ভ্যাকসিন লাগিব ভ্যাকসিনের কি কি লাগিব চা ভ্যাকসিনের বিষয়ে তো লাগিব তার লগতে কেনেকে কাম করে সেইটো লাগিব এন্টিবায়োটিক্স লাগিব এন্টিবডির বিষয়ে লাগিব আর এন্টিবডির বিষয়ে তুমি কি কি লাগিব এন্টিজেন লাগিব আর বেমার আর সেই বেমারবুর কোনটো মাইক্রো অর্গানিজমের দ্বারা হয় আর এই আমি কেনেকে প্রতিরোধ করব পো তারপর নাইট্রোজেন সাইকেল লাগিব নাইট্রোজেন সাইকেলত কি কি লাগিব সেইটো লাগিব তারপর লাগিব তোমার যিবোৰ জৈব বিচিত্র আছে ওয়াইল্ড লাইফ মানে বনর বন সংরক্ষণ আমি কি করব লাগে সেইটো লাগিব তারপর এইটোর গুরুত্ব লাগিব কেনেকে আমি এইটো কনজারভেশন করব পো বা সেইটো আমি কেনেকে সুরক্ষিত করব পো তারপর তোমার কুখর বিষয় লাগিব কুখর ভৌতিক ধারণা
तार पिसत कुखर प्रकार लागिबो कुखर जिबुर कुखांग थाके हेबुर लागिबो तार पिसत हिहतर कार्य लागिबो जिनर बिषय लागिबो तार पिसत प्राणी सेल आरो उद्भिद सेलर माजत पार्थक्य लागिबो रिप्रोडक्शन इन एनिमल लागिबो माने जीव समूह केने के प्रजनन करे हे बिषय लागिबो तार पिसत एतो मानुहर तुम्हार जौन प्रजनन अंग समूह और महिला जौन प्रजनन अंग समूह तार पिसत फर्टिलाइजेशन जी प्रसेस आसो लगे माने तुम्हार फर्टिलाइजेशन माने निखेशन निखेशन के तार पिसत एटुर प्रकार कि आछे तार पिसत लगे तुम्हार कैशोर प्राप्ति चैप्टर तो बहुत ही इम्पोर्टेन्ट है ये लगे तार पिसत कैशोर प्राप्ति कैशोर काल तुम किन है विभिन्न धरण हार्मोन लगे हार्मोन काम लगे और तुम लगे सेक्स डिटर्मिनेशन के मानने कौन छाली हम कौन ला हम सो लगे मानने तुम क्रोमोजोम जी आम क्रोमोजोम विषय तुम 100% नलेज लगे पपुलेशन और इतने तुम अपकारिता माटिर प्रदूषण तार पिसत वायु प्रदूषण लगे पानी प्रदूषण लगे सेउज गृह प्रभाव लगे एसिड बरखुण लगे और तुम एसिड बरखुणे केनेकवेश प्रदूषण करो लगे और इंग्लिशर क्या एक बारे इजी दिशे इंग्लिश तुम सिलेबास एक बारे कम हेटो सर 20 marks इंग्लिश तो हेटो तुम क्लास एटर कारण इंग्लिश मानने प्रपार दिशे टेन्स लगे डिटार्मिनेट्स प्रीपोजिशन वर्ब चेंज टेक क्वेश्चन्स वोकैबुलरी लगे और सिनोनिम्स और एंटोनिम्स लगे क्या लगिले हो जा और मेन्टल एबिलिटी कि लगे सो इतने 30 marks आते तुम बेसिकली मेथ्सर क्वेश्चनबूर बेसिके दिया है तो तुम मेथ्सर ऊपर बेसि गुरुत्व दु लगे लजिकल रिजनिंग तुम लगे स्टेटमेंट और कनक्लूजन आर्गुमेंट और एजम्पशंस लगे यार पद स्लिगिजम्स नम्बर सीरीज आसे और तुम लगे मेथामेटिकल रिजनिंग यू नम्बर एंड ऑपरेशन तार पद एलजेब्रिक एक्सप्रेशन इक्वेशन जेमेट्री मेन्सुरेशन डेटा एनालिसिस इंटरप्रिटेशन और नॉन वर्बल रिजनिंग लगे तुम विजुअल पजल एंड पैटर्न्स मिरर इमेज रिफ्लेक्शंस क्यूब एंड डाइस प्रॉपर फोल्डिंग सॉरी पेपर फोल्डिंग एंड कटिंग और वर्बल रिजनिंग लगे तुम एनालॉजी एंड रिलेशनशिप्स वर्ड फॉर्मेशन एंड पैटर्न्स कोडिंग एंड डिकोडिंग क्लासिफिकेशन एंड कैटेगराइजेशन और क्रिटिकल थिंकिंग तुम कि लगे सो तो आइडेंटिफाइंग बायस एंड एजम्पशंस इवालुएटिंग आर्गुमेंट्स एंड एविडेंसेस तार पिसत लगे तुम मेकिंग inferences and drawing conclusions resolving moral and ethical dilemmas eketa lagibo ete swami class 8 or karone ki ki lagibo eto sa class 8 or jiketa question ahibo gotei keta question ahibo tomar class 7 or pora ami era gote 9 or talosona korilo to 7 or je tu book ase hetu book to tumi bhal dore follow koribo lagibo तो मैथमेटिक्स और 40 marks आसे 40 marks भर जीटा सिलेबास दी बहुत ही इजी सिलेबास दी क्लास एटर कारण बहुत इजी सिलेबास तुम लोग भलदर पढ़ा जी तुम डिसेम्बर 29 एग्जाम हम सो डिसेम्बर 29 एग्जाम हम गति के बहुत टाइम आस तुम लोग आराम से पारा जो भलदर स्टाडी करा मैथमेटिक्स कि फ्रेक्शन एंड डेसिमल सिम्बल इक्वेशन कम्पेयरिंग क्वान्टिटीज रेशनल नम्बर्स पेरिमिटार एरिया एलजेब्रा एक्सप्रेशन एक्सपोनेंट एंड पावर एक लगे और साइंस लगे साइंस बहुत इजी चैप्टर दिखे ये चुना फिजिक्स लगे इलेक्ट्रिक कारेन्ट एंड इट इन एंड इट्स इफेक्ट लाइट मोशन एंड टाइम एक फिजिक्स कारण एक दिखे एक बारे इजी तुम लोग बुक ये तो तुम लोग बुकबूर भलदर पढ़ीसा गम पबा केमिस्ट्री लगे फाइबर टू फैब्रिक एसिड बेस एंड सॉल्ट्स फिजिकल एंड केमिकल चेंजेस एक बार इजी दिशे तुम केमिस्ट्री सिलेबस और बायोलॉजी सिलेबस जी इजी सिलेबस है बायोलॉजी अलग फास्ट है मैं अकॉर्डिंग टू क्लासेस तो बायोलॉजी कि लगे सब फूड लगे कंपोनेंट्स ऑफ फूड लगे
মানে তোমার ফুডৰ উপাংশসমূহ কি কি হয়। ডাইজেষ্টিভ চিষ্টেম লাগিব, মানুহৰ পাচনতন্ত্ৰ, ৰেস্পিৰেটৰী চিষ্টেম আৰু ব্ৰিদিং চিষ্টেমত লাগিব, ট্ৰান্সপৰ্টেশ্যন অফ ফুড মেটেৰিয়েলছ সেইটো লাগিব, এইটো মানে প্লেণ্টছত মানে উদ্ভিদত কেনেকৈ খাদ্য পৰিবহণ হয়। তাৰপিছত তোমাৰ মানুহৰ যিটো পৰিবহণ তন্ত্ৰ সেইটো লাগিব, মানুহৰ ৰেচন তন্ত্ৰ লাগিব, প্ৰাণীৰ উদ্ভিদৰ যিটো তোমাৰ প্ৰজনন প্ৰক্ৰিয়া আছে সেইটো লাগিব, আৰু তোমাৰ এইটো আংগিক প্ৰজনন উদ্ভিদৰ আংগিক প্ৰজননৰ বিষয়ে লাগিব, লগতে লাগিব তোমাৰ এইটো উদ্ভিদৰ প্ৰজনন অংগসমূহ। ইংলিছত একেবাৰে ইজি দিছে, টেন্স, ভইচ, প্ৰিপজিশ্যন, আৰ্টিকলছ, এফাৰ্মেটিভ, ইণ্টাৰোগেটিভ, নিগেটিভ চেণ্টেন্সেছ এণ্ড ভোকেবুলাৰী, এইকেইটা লাগিব। আৰু মেণ্টেল এবিলিটিত তোমাৰ গোটেইকেইটা ছেমেই আছে, এইটো তোমাৰ ইলেভেন, নাইন, তাৰপিছত তোমাৰ টেন আৰু এইটত যিকেইটা পালোঁ সেইকেইটা আৰু এইকেইটা একেই হয় গোটেইকেইটা। যিটো তোমাৰ মেণ্টেল এবিলিটি টেষ্ট আছে সেইকেইটা গোটেইকেইটা একে হয়, তোমাৰ নাইনত যিকেইটা লাগে তোমাৰ এইটোতো ছেম লাগিব, গোটেইকেইটা তুমি চাব লাগিব। এতিয়া চাওঁ আমি ক্লাছ ছেভেনৰ চোৱা, ক্লাছ ছেভেনৰ যিটো তোমাৰ কুৱেশ্যন পেপাৰ ছেট হ'ব সেই কুৱেশ্যন পেপাৰটো তোমাৰ ছিক্সৰ যিটো বুক আছে সেই ছিক্সৰ বুকৰ পৰা কুৱেশ্যনবোৰ কটা হয়। তো ইয়াতে মেথামেটিক্সত তোমাৰ একেবাৰে ইজি দিছে, মেথামেটিক্সত তোমাৰ লিনিয়াৰ ইকুৱেশ্যন লাগিব, ৰেচনেল নাম্বাৰ, তাৰপিছত কোৱাড্ৰিলেটাৰেল লাগিব, প্ৰবেবিলিটি লাগিব, স্কোয়ার এন্ড স্কোয়ার রুটস লাগিব, কিউব এন্ড কিউব রুটস, অ্যালজেব্রিক এক্সপ্রেশন লাগিব, মেনসুরেশন এন্ড এক্সপোনেন্টস, পাওয়ার প্রপার্টিজ, ফ্যাক্টরাইজেশন, গ্রাফস, কম্পেয়ারিং কোয়ান্টিটিস, লাইনস এন্ড অ্যাঙ্গলস, ট্রায়াঙ্গল এন্ড প্রপার্টিজ, এইকেইটা লাগিব। একেবারে ইজি হয়, তোমালোকর ক্লাস সিক্সর যখন ম্যাথসর বুক আছে সেইখান তোমালোকে চালে গম পাবা, বহুত ইজি হয় এইটো হিসাবে। সায়েন্সত কি কি লাগিব চা, এইটো 60 মার্কস দিছে সায়েন্সর। ইলেকট্রিসিটি লাগিব, মেজারমেন্ট লাগিব, আর মোশন, লাইট, শেডো এন্ড রিফ্লেকশন, এইগুলো তো একেবারে ইজি হয়, তোমালোকে আরামসে পারি যাবা, তোমালোকে সিলেবাস মতে ই করবা। আর কি কি বুক পড়িবা মই তোমালোকক কই আছো, ভিডিওটো হেগলৈকে চাই থাকা। ম্যাগনেটিজম লাগিব, ফুড সোর্স এন্ড ইটস কম্পোনেন্ট, ফাইবার টু ফেব্রিক, প্ল্যান্টস অ্যারাউন্ড আস, মুভমেন্ট ইন এনিমেলস, হেবিটেট এন্ড অ্যাডাপশনস, সর্টিং মেটেরিয়ালস, সেপারেশন অফ সাবস্টেন্সেস, চেঞ্জেস অ্যারাউন্ড আস, এটা মানে তোমার ফিজিক্যাল আর কেমিক্যাল চেঞ্জের কথা কেছে, তো এই গোটেখানি ইয়াতে লাগবে। আর ইংলিশের কারণে একেবারে ইজি দিছে, ক্লাস সিক্সের কারণে সিনোনিমস লাগিব, পার্টস অফ স্পিচ, জাম্বল ওয়ার্ডস, টাইপস অফ সেন্টেন্সেস এন্ড ভোকাবুলারি, এখানে। আর তোমার যে মেন্টেল এবিলিটি টেস্ট আছে সেটা পুরো 30 মার্কস আহিব, কিন্তু তোমার কোর্স তুমি গোটেখানি চাব লাগিব, মানে তোমার এইটো 11, 9, 8 আর তুমি 7 যেকটা চাইছিলা গোটেকটা তোমার এই ক্লাস সিক্সত লাগিব, বুঝিবলা না? তো তুমি ইয়ারে গোটেখানি চাব লাগিব, তোমালে চাইলা, আগতে মই আলোচনা করলো অলরেডি। এতিয়া সিক্স চা, ছিক্সত যিটো কুৱেশ্যন পেপাৰ আহিব সেইটো তোমাৰ ফাইভৰ বুকৰ ওপৰত ডিপেণ্ড কৰি কুৱেশ্যনবোৰ কাটিব। মেথামেটিক্সত 40 মাৰ্কছ আহিব, তো ইয়াতে নাম্বাৰ এণ্ড নাম্বাৰ নেমছ মানে সংখ্যাৰ নাম লিখিবলৈ আহিব, ইয়াতে সংখ্যাৰ নাম। তাৰপিছত তোমাৰ ইণ্ডিয়ান আৰু ইণ্টাৰনেশ্যনেল নাম্বাৰিং ছিষ্টেম যিটো আছে সেইটো লাগিব, ৰোমান সংখ্যা লাগিব, তাৰপিছত তোমাৰ এইটো ৰিপিটেশ্যন ডিজিটৰ সহায়ত নাম্বাৰ কেনেকৈ লিখা হয় সেইটো লাগিব, তাৰপিছত তোমাৰ বিভিন্ন ধৰণৰ মেথামেটিকেল যিবোৰ অপাৰেশ্যনছ আছে মানে প্লাছ, মাইনাছ, ডিভিজন, মাল্টিপ্লিকেশ্যন, সেইবোৰ লাগিব, এষ্টিমেশ্যন লাগিব, ফেক্টৰছ এণ্ড মাল্টিপলছ, টেষ্ট অফ ভিজিবিলিটি, ডিভিজিবিলিটি, প্ৰাইম ফেক্টৰাইজেশ্যন লাগিব, সেইটো এলচিএম আৰু ইচিএফ এইবোৰতো কমন হয় এইবোৰ লাগিব, ফেক্টৰাইজেশ্যন এণ্ড ডিচিমেল, বেচিক জিওমেট্ৰিকেল কনচেপ্ট এণ্ড চিমিট্ৰি, এইটো সিমিট্রি যেটো হয় এইটো তোমার ভিজুয়াল ইফেক্টর ভিতর পড়ে, এইটো ইজি হয় একবারে, তোমালোকর বুকত আছে এইবোর। আর তোমার সায়েন্সর কারণে 60 মার্কস আহিব, তো সায়েন্সর তোমার যেটো 60 মার্কস আহিব এইটো বহুত ইজি দিছে চোৱা চ্যাপ্টার, তোমালোকে
ডিসেম্বরের আগত তোমালোকে পিডিএফ ফাইল লৈ লবা মোৰ পৰা। এই পিডিএফ ফাইল অনুসৰি তোমালোকে সেইবোৰ পঢ়ি যাবা, আরামসে ক্র্যাক হয়ে যাব মানে পারিবা। এটো রিপ্রোডাকশন ইন প্ল্যান্টস লাগিব, অ্যাডাপশন ইন এনিমেলস, বোনস এন্ড মাসলস, এটো নার্ভ সিস্টেম, নিউট্রিশন এন্ড হেলথ, ম্যাটার, রকস, মিনারেল এন্ড সয়েলস, সিম্পল মেশিন, এয়ার এন্ড ওয়াটার এন্ড সান, মুন এন্ড প্ল্যানেটস, আর ন্যাচারেল ডিজাস্টার, এইকটা লাগিব। ইংলিশর ছয়, ইংলিশর একেবারে ইজি দিছে, ইংলিশর সিনোনাইমস, এন্টোনাইমস, পার্টস অফ স্পিচ, জাম্বুল ওয়ার্ডস এন্ড ভোকাবুলারি, আর চুজ দ্য রাইট মিনিং মানে ওয়ার্ড মিনিং আহিব। আর মেন্টাল এবিলিটি 30 মার্কস আছে। তো ইয়াতেও তোমার 9-র কারণে, 11-র কারণে আর 8-র কারণে তুমি যেটা পড়িব লাগিব গোটেইখিনি ইয়াতেও পড়িব লাগিব। তো তুমি এইখিনিও চাবা, এইখিনি চাব লাগিব। এতিয়া মই তোমালোকক কেইটামান বুকৰ কথা কৈ দিওঁ, সেই বুককেইটা তুমি ফলো কৰিবা। চোৱা, ফাৰ্ষ্ট আমি ইংলিছৰ কথা কওঁ। হা, ইংলিছ, তো ইংলিছৰ কাৰণে তোমাৰ ক্লাছ 6 to ক্লাছ 8 ইংলিছৰ কাৰণে তুমি চাবা, ক্লাছ 6-ৰ পৰা ক্লাছ 8-ৰ যিসকল আছা তোমালোকে, সেইসকলে তোমালোকে এন এপ্ৰচটো চাবা। এন এপ্ৰচ ইয়াতে যিখিনি আছে সেইটো মতে চাবা। এন এপ্ৰচ ইংলিছ গ্ৰামাৰ যিখন আছে, এটা আছে তোমাৰ থোৰলি ৰিভাইজড, সেই বুকখন চাবা। নৰ্মেলখন নাচাবা, নৰ্মেলখনতকৈ এইখন বেছি ভাল হয়, বেটাৰ হয়। থোৰলি ৰিভাইজড এটা বুক আছে, এন এপ্ৰচ ইংলিছ গ্ৰামাৰ, সেইখন চাবা। আৰু তোমালোকৰ বুকখন চাবা, তোমালোকৰ যিটো বুক আছে ইংলিছ, সেই ইংলিছ বুকখনত যিবোৰ গ্ৰামাৰ আছে সেই গ্ৰামাৰবোৰ তুমি পুংখানুপুংখভাৱে তুমি সেইবোৰ ট্ৰাই কৰিবা আৰু প্ৰেক্টিচ কৰিবা। চাবা তোমাৰ 100% মাৰ্ক তুমি পাই যাবা, টেনশ্যন কৰিব নালাগে। তুমি চিলেবাছ মতে চিলেবাছ কাভাৰ কৰিলে হৈ যাব। আৰু ছায়েন্সৰ কাৰণে তুমি কি কৰিবা চোৱা, ছায়েন্সৰ কাৰণে মই সকলোকে কৈ আছোঁ, প্ৰতিটো ক্লাছৰে কৈ আছোঁ, তোমালোকৰ যিখন মেইন বুক আছে মেইন বুকখন তুমি 100% ক্লিয়াৰ কৰা। মেইন বুকত তোমাৰ চিলেবাছত যিখিনি আছে সেইখন তুমি 100% ক্লিয়াৰ কৰা। আৰু তাৰপিছত তুমি ৰেফাৰেঞ্চ বুক ষ্টাডি কৰা। ৰেফাৰেঞ্চ বুক বহুত ভাল ভাল ৰেফাৰেঞ্চ বুক আছে। এটা আছে তোমাৰ অসৱালৰ বুক আছে, এখন ৰেফাৰেঞ্চ বুক আছে। আৰু এখন আছে তোমাৰ ৰচনা সাগৰৰ এখন বুক আছে, ৰচনা সাগৰ। তাতে তোমাৰ বহুত ভাল ভাল তোমাৰ মানে যিবোৰ হায়াৰ অৰ্ডাৰ থিংকিং হট বুলি কয়, তাতে বিভিন্ন ধৰণৰ কুৱেশ্যন তোমালোকৰ সেইটো পৰীক্ষাত আহে। কাৰণ মই তাতে ট্ৰেইনিং কৰি আহিছোঁ, মই গম পাওঁ যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। তো তোমালোকে এইটো ৰেফাৰেঞ্চ বুকখন পঢ়িবা ছায়েন্সৰ কাৰণে। আৰু মেথছৰ কাৰণে, মেথছৰ কাৰণেও তোমালোকে প্ৰতিটো ক্লাছৰ কথা কৈ আছোঁ মই, মেথছৰ কাৰণে ফাৰ্ষ্ট তুমি চাব লাগিব মেইন বুক। তোমাৰ যিখন মেইন বুক আছে মেথছৰ কাৰণে, মেথছৰ কাৰণে তুমি চাবা ফাৰ্ষ্ট মেইন বুকখন। মেইন বুকত তোমাৰ যিবোৰ বস্তু আছে গোটেইখিনি বস্তু তোমাৰ 100% চাবা। আৰু ইয়াৰে কাৰণেও তোমাৰ যিখন অসৱালৰ যিখন বুক আছে, অসৱালৰ বুক আছে আৰু তোমাৰ ৰচনা সাগৰৰ ৰেফাৰেঞ্চ বুক আছে, ৰেফাৰেঞ্চ বুক আছে। এইটো তোমাৰ ইংলিছ মিডিয়ামত হয় দেই, এইটো এছামিছ মিডিয়ামত নাপাবা। এইটো এই বহুত দুটা কিতাপ ইংলিছ মিডিয়ামৰ হয়। তো তুমি এই দুইখন কিতাপ যদি তুমি ভালদৰে পঢ়িব পাৰা, মই তোমালোকক গেৰাণ্টি দিব পাৰোঁ 100% তোমালোকে ক্ৰেক কৰিব পাৰিবা। বহুত ভাল হয় দুইখন কিতাপে, বহুত ভাল। আৰু তোমাৰ যিখিনি মেণ্টেল এবিলিটি আছে, মেণ্টেল এবিলিটি, তো মেণ্টেল এবিলিটিখিনি বেছিকেলি তুমি যদি ক্ৰেক কৰিব যোৱা তেতিয়াহ'লে আমাৰ অসমৰ যিবোৰ কম্পিটিটিভ এক্সাম হয়, যিবোৰ কম্পিটিটিভ এক্সামত যিবোৰ মেথছ আহে সেই মেথছবোৰ তুমি ভালদৰে চাবা। কম্পিটিটিভ এক্সামত যিবোৰ মেথছ আহে, বুজি পাইছেনে, আমাৰ যিবোৰ অসমত যিবোৰ কম্পিটিটিভ এক্সাম থাকে, যেনেকুৱা তোমাৰ এই টেট এক্সাম হয়, তাৰপিছত এই পুলিচৰ এক্সাম হয়নে, তুমি সকলোতে চাবা, মানে তোমাৰ 6-ৰ পৰা একেবাৰে 11-লৈ সকলোৱে চাবা, সেইখিনি চাবা। সেইখিনি চালে হৈ যাব, তাতে যিটো তোমাৰ মেণ্টেল এবিলিটি আছে তাতে তোমাৰ গোটেইখিনি কথা, তাতে ৰিলেশ্যনশ্বিপৰ কুৱেশ্যন আছে বা তোমাৰ সকলো ধৰণৰ কুৱেশ্যন তুমি তাতে পাই যাবা। গতিকে তুমি এইটো বুক আৰু তুমি ইংলিছ আৰু এছামিজ দুয়োটা মিডিয়ামতে পাই যাবা, তুমি যিকোনো কিতাপকৰণ গ'লে পাই যাবা। তো তুমি এইখন বুক তুমি ফ'ল' কৰা, ঠিক আছে। আৰু যদি তোমালোকৰ কিবা ডাউট থাকে
তেতিয়া হলে মই হোৱাটছএপ নাম্বার দি আছো, তোমালোকে তাতে মোক খুদিব পাৰিবা। এইটো 700-2824-673 এইটো নাম্বারত তোমালোকে হোৱাটছএপ কৰিবা, কল নকৰিবা, এইটো কল নকৰিবা, জাস্ট হোৱাটছএপ কৰিবা। আৰু তোমালোকৰ এন্ট্ৰেন্স এক্সামটো কেনেকুৱা হয় মোক কমেন্ট কৰি জনাবা। আৰু এইটোৰ যদি তোমাৰ পিডিএফ ফাইল লাগে তেতিয়াহ'লে তোমালোকে এইটো নাম্বারতে হোৱাটছএপ কৰিবা, 700-2824-673 এইটো নাম্বারত হোৱাটছএপ কৰি দিবা, মই তোমালোকক পিডিএফ ফাইলবোৰ প্ৰভাইড কৰিম। মোৰ মোৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ষ্টাডি ষ্টাৰ্ট কৰা, আৰু আজিৰ কাৰণে এইখিনি। আকৌ লগ পাম বেলেগ এটা ভিডিঅ'লৈ। ধন্যবাদ।